বহু অপেক্ষাৰ অন্তত তুমি নহাৰ কথা জানিও একে থিৰে চাই ৰৈছিলোঁ তুমি অহাৰ বাটলৈ। হৃদয়ৰ গভীৰতাত ৰাখিছিলোঁ তোমাক, সেয়ে হয়তো সময়বোৰো গণিবলৈ পাহৰিছিলোঁ। তুমি অহাৰ অপেক্ষাতে দুচকু তিতিছিলোঁ। মানুহৰ সমাগমত ভয়বোৰ দুগুণে বাঢ়িছিল। অচিনাকি পাৰ্কখনে প্ৰথমবাৰৰ বাবে অকলে মাতিছিল। দুই হাত ভৰি কঁপিব ধৰিছিল, উশাহবোৰো ক্ৰমশ চুটি হৈছিল। একমাত্ৰ মৰমবোৰেই যেন সেই সময়ৰ সাহস আছিল। নীৰৱে বহিছিলোঁ নিঃসংগ হৈ দূৰৰ স্থানত, আৰু হুকহুকাই কান্দিছিল মোৰ হৃদয়খনে তোমাক বিচাৰি। মনৰ যন্ত্ৰণা, শৰীৰৰ কষ্টই মোক জানা অৱশ কৰি তুলিছিল। তথাপি তুমি অহাৰ অপেক্ষাত একেথিৰে বাট চাই ৰলোঁ। দিনৰ পোহৰ আঁতৰি ৰাতিৰ আধাৰে আৱৰি ধৰিছিল মোক। তথাপিও অপেক্ষাত যেন সময়বোৰ স্থগিত আছিল। ভয়বোৰ সঘনে প্ৰবল হৈছিল। বুকুৰ ধপধপনিবোৰে মোৰ চেতনা জাগ্ৰত কৰাইছিল। আন্ধাৰ যেতিয়াই বেছি গভীৰ হৈছিল, সেই স্থানো এৰিব লগা হৈছিল। আৰু মোৰ অকলশৰীয়া মনটোৱে তোমাক বৰকৈ কাষত বিচাৰিছিল। উভতি যাব পৰা নাছিলোঁ, তথাপি নাহিলা তুমি মোৰ কাষলৈ। গমকে নাপালোঁ কিদৰে সহ্য কৰি গলোঁ দিন ৰাতিৰ বিফলতাবোৰ। তোমাৰ মৰমৰ গভীৰতাত হয়তো মই কোনোদিনেই নাছিলোঁ। তোমাক এবাৰ চোৱাৰ অপেক্ষাত তুমি আহিবা বুলিয়েই হেঁপাহবোৰ পুহি ৰাখিছিলোঁ। কিন্তু তুমি নাহিলা, কাৰণ তুমি মোৰ আপোনেই নাছিলা। বহু অপেক্ষাৰ অন্তত তুমি নহাৰ কথা জানিও একেথিৰে চাই